হয় শিৱসাগৰ জিলাৰ ডিমৌৰ নিতাইপুখুৰীৰ ভৈৰৱ সন্দিকৈৰ কন্যা তথা শিৱসাগৰৰ জীয়াৰী পংখী সন্দিকৈ ৰহস্যজনক মৃত্যুক লৈ ৰাজ্যজুৰি ব্যাপক প্ৰতিক্ৰিয়া অব্যাহত আছে। যোৱা 2 মে'ৰ নিশা পংখী সন্দিকৈৰ মৃত্যু হৈছিলে আৰু 3 মে'ৰ পুৱা মৃতদেহ উদ্ধাৰ হৈছিলে নামৰূপ থাৰ্মেলৰ এটা কোৱাৰ্টাৰত। কিন্তু এই মৃত্যু স্বাভাৱিকভাৱে ল'ব বিচৰা নাই, এই মৃত্যু এয়া স্বাভাৱিক নাছিল, এয়া এক হত্যাকাণ্ড বুলি ইতিমধ্যেই পৰিয়ালবৰ্গ অভিযোগ উত্থাপন কৰিছে আৰু তাৰ কেতবোৰ প্ৰমাণ লাভ কৰা বুলিও দাবী কৰিছে। গতিকে ইয়াৰ পৰিপ্ৰেক্ষিতত যিগৰাকীৰ লগত বিবাহ হৈছিলে নীতিকেশ দাস, সেই নীতিকেশ দাসক উচিত শাস্তিৰ দাবীত বৰ্তমান শিৱসাগৰতো বিভিন্ন দল সংগঠনে প্ৰতিবাদ অব্যাহত ৰাখিছে। আৰু শিৱসাগৰ কলেজ বৰ্তমান শিৱসাগৰ বিশ্ববিদ্যালয় হৈছে, কিন্তু শিৱসাগৰ কলেজৰ তেওঁ প্ৰাক্তন ছাত্ৰী আছিলে, শিৱসাগৰ কলেজৰ ছাত্ৰ একতাসভাৰ সহকাৰী সম্পাদিকা আছিলে আৰু সেইগৰাকী প্ৰতিভাৱান পংখী সন্দিকৈ মৃত্যুৰ উচিত তদন্ত বিচাৰিছে শিৱসাগৰ কলেজৰ ছাত্ৰ একতাসভা তথা ছাত্ৰ ছাত্ৰীসকলেও। আৰু এটা উল্লেখনীয় দিশ হ'ল যে আজি 7 দিনত ভৰি দিলে, এসপ্তাহত ভৰি দিলে, এই পৰ্যন্ত মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন হাতত পৰা নাই, মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন কিন্তু প্ৰকাশ নাপালে। গতিকে তাৰো এটা উচিত তদন্তৰ দাবী তুলিছে আৰু খৰতকীয়াকৈ যাতে মৰণোত্তৰ পৰীক্ষাৰ পৰীক্ষা সম্পূৰ্ণ হয়, ফৰেনচিকৰ প্ৰতিবেদন যাতে খৰতকীয়া কৰে, ফৰেনচিকৰ তদন্ত সেয়াও দাবী উত্থাপন কৰিছে। মোৰ কাষত বৰ্তমান শিৱসাগৰ জিলা আটাছুৰ শিৱসাগৰ জিলা সম্পাদক আছে পাৰ্থৰ পৰা প্ৰথমে জানিব বিচাৰিম, কি ক'বা এই সন্দৰ্ভত? চাওক, প্ৰথম কথা হ'ল আমাৰ দেশত এতিয়ালৈকে যি অপৰাধী, যি হত্যাকাৰী তেওঁ অপৰাধ অনুযায়ী শাস্তি অত্যন্ত লঘু হয়। ইয়াত আইনে সুৰুঙা দিয়াত তেওঁলোকে পুনৰ বাচিবলৈ তেওঁলোকে সক্ষম হয় আৰু অনাগত দিনত এনেকুৱা ধৰণৰ হত্যাকাণ্ড কৰিবৰ কাৰণে উৎসাহ জনোৱা হয় হত্যাকাৰীসকলক। কিন্তু এতিয়া আমি এটা কথা কৈছোঁ যে 7 দিন অতিক্ৰম কৰিলে আজি পৰ্যন্ত মৰণোত্তৰ প্ৰতিবেদন অহা নাই, এইটো অত্যন্ত দুৰ্ভাগ্যজনক আৰু এইটো এটা যে পৰিকল্পিত হত্যাকাণ্ড, ইয়াত সন্দেহ কৰিবলৈ কোনো কথাই নাই। ইয়াত এইটো পৰিকল্পিত হত্যাকাণ্ড হয় আৰু ইয়াত যদি তেওঁ আত্মহত্যা কৰিছে, তেওঁ মুখত দাঁতত তেওঁ আঘাতৰ চিন কেনেকৈ থাকিব? আৰু ইমানৰ পিছতো কি কাৰণত আজি পৰ্যন্ত এই বিষয়টো তৎকালীনভাৱে তদন্ত হৈ মানে ইয়াত প্ৰতিবেদন দাখিল কৰিব পৰা নাই, অতি আচৰিত হৈছোঁ। আৰু সমান্তৰালকৈ এই যি নীতিকেশ দাস, তেখেতক অকল কাৰাগাৰলৈ প্ৰেৰণ কৰিলে ইয়াৰ সমাধান নহয়, তেখেতক এটা এনেকুৱা শাস্তি প্ৰদান কৰিব লাগে যিটো শাস্তি অনাগত দিনত যাতে এনেকুৱা ধৰণৰ কাৰ্য সম্পাদন কৰিবৰ কাৰণে যাতে হত্যাকাৰী তেওঁলোকে বুকুত কম্পমান হয়, তেনেকুৱা ধৰণৰ শাস্তি বিভাগৰ কাৰণে আমি তাহাঁতৰ দাবী উত্থাপন কৰিছোঁ। শিৱসাগৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতাসভাৰ সম্পাদক আছে, কি ক'বা? তুমি খবৰটো কেতিয়া কি ধৰণে পাইছিলা? হয়, পংখী সন্দিকৈ আমাৰ মহাবিদ্যালয়ৰ প্ৰাক্তন সহকাৰী সাধাৰণ সম্পাদিকা আছিল। 2000 পাইছিলোঁ, 22-23 বছৰ সহকাৰী সাধাৰণ সম্পাদিকা আছিল। তেখেতৰ আমি বহু কথা শিকিছিলোঁ। তেখেতে আমাৰ শিৱসাগৰ কলেজৰ শিৱসাগৰ অঞ্চলটোৰ লগত সাংস্কৃতিক আৰু সামাজিক ক্ষেত্ৰখনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আছিল। অতি সৎ সাহসী নিষ্ঠাৰে তেখেতে কামসমূহ সম্পাদনা কৰিছিলে। তেখেতে ছাত্ৰসকলৰ কাৰণে মূৰ দাঙি কথা ক'ব পৰা ধৃষ্টতা তেখেতৰ আছিল। তেখেতৰ নিচিনা এগৰাকী ছোৱালীক আকস্মিক মৃত্যুৱে আমাক হতবাক কৰি দিছে। আচলতে তেনেকুৱাকৈ ছোৱালীৰ আত্মহত্যাক আমি কোনোদিনে কোনো কালে আমি বিশ্বাস কৰিব নোৱাৰোঁ, সেই কথা বিশ্বাস কৰিব নোৱাৰোঁ। তুমি খবৰটো সেইদিনা কেতিয়া পাইছিলা? আমি 2 মে'ৰ নিশা তেখেতৰ আত্মহত্যা কৰিছিলোঁ খবৰটো ওলাইছে। আমি 3 মে'ৰ দিনত তেখেতৰ আমাৰ প্ৰাক্তন সাধাৰণ সম্পাদক অংকুদাৰ ফোনেৰে জানিব পাৰিলোঁ যে পংখীবা আত্মহত্যা কৰিছে। কিন্তু 3 মে'লৈকে আত্মহত্যা বুলি আমি সকলোৱে প্ৰচাৰ চলাইছে, কিন্তু কেতিয়ালৈকে কোনো সংবাদ মাধ্যম তথা সংবাদ পত্ৰই কোনো গম পোৱা নাছিল। 4 মে'ৰ দিনা আমি গম পালোঁ যে তেখেতৰ এইটো এটা পৰিকল্পিত হত্যাকাণ্ড হয় আৰু তেখেতৰ লগৰ সহপাঠীসকলে কৈছে যে ইতিমধ্যে নীতিকেশ দাসক 3 মাহৰ কাৰণে কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছিল আৰু ইতিমধ্যে তেখেতৰ পৰিয়ালে এখন এজাহাৰ দাখিল কৰিছে। আৰু মৰণোত্তৰ পৰীক্ষাৰ দিনাই আমি গম পালোঁ যে তেখেতৰ এইটো পৰিকল্পিত হত্যাকাণ্ড হয়। এতিয়া কি দাবী তোমালোকৰ থাকিব? আমি শিৱসাগৰ ছাত্ৰ সমাজ তথা শিৱসাগৰ ছাত্ৰ একতাসভা এটাই দাবী কৰোঁ, উক্ত ঘটনাৰ উচিত তদন্ত হওক, নিকা তদন্ত হওক, সেয়ে বিচাৰোঁ আৰু পৰিয়ালটোৱে যাতে মুক্তি পাওক, ন্যায় পায়। হয়, এই ধৰণে সকলোৱে বৰ্তমান এটাই দাবী উত্থাপন কৰিছে, পংখী সন্দিকৈ পৰিয়ালবৰ্গই যাতে উচিত ন্যায় পায় আৰু যি অপৰাধী তথা দোষী তাৰ বিৰুদ্ধে কঠোৰতকৈ কঠোৰ শাস্তি প্ৰদান কৰা হওক, এই দাবী উত্থাপন কৰিছে। কিন্তু এতিয়া প্ৰশ্ন হ'ল, শাস্তি তেতিয়াহে পাব যেতিয়া আদালতত যথোপযুক্ত প্ৰমাণ আদালতত তুলি ধৰিব পাৰিব আৰক্ষীয়ে, যেতিয়াহে শক্তিশালী চাৰ্জশ্বীট দাখিল কৰিব। কিন্তু এই মুহূৰ্তলৈকে ফৰেনচিক প্ৰতিবেদন অথবা মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন এই মুহূৰ্তলৈকে কিন্তু লাভ কৰা নাই। গতিকে যিমানেই লেহেমীয়া হ'ব সিমানেই দোষীয়ে ৰেহাই পোৱাৰ বাট মুকলি হৈ যাব নেকি, তাক লৈ প্ৰশ্ন উত্থাপন হৈছে। এই সন্দৰ্ভত বিভিন্ন দল সংগঠনে প্ৰতিবাদ অব্যাহত ৰাখিছে, প্ৰতিক্ৰিয়া অব্যাহত ৰাখিছে। কাইলৈ আটাছুৰ পথ অৱৰোধৰ কাৰ্যসূচী গ্ৰহণ কৰিব। অনাগত সময়ত লক্ষণীয় হব। ইমানৰ পিছতো আসলতে আৰক্ষী প্ৰশাসনে তদন্ত খৰতকীয়া কৰিবনে নে জামিনৰ বাট মুকলি কৰি দিবলৈ সুযোগ দিব অভিযোগকাৰীক, সেয়া সময়ত লক্ষণীয় হ'ব। কিন্তু এই মুহূৰ্তত সকলোৰে এটাই অভিযোগ যে পঙ্খী সন্দিকৈক পৰিকল্পিতভাৱে হত্যা কৰা হৈছে আৰু তাৰ এটা উচিত বিচাৰ হ'ব লাগে।